এটামা রমজান মাহ উপলক্ষে বিভিন্ন খাদ্য সামগ্রী আর ফল মূলেরে ভরি পড়েছে রাজ্যের বাজার। দেশের ভিন্ন স্থানের পর আহিছে খাদ্য সামগ্রী। রমজান মাহ আজিৰ পৰা আৰম্ভ হৈছে পবিত্ৰ রমজান মাহ আৰু মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ এই রমজান মাহ চলিব সম্পূৰ্ণ এটা মাহ আৰু সেইবাবে এতিয়া বিভিন্ন খাদ্য সামগ্রী আৰু ফল মূলেৰে ৰাজ্যৰ বজাৰ ভৰি পৰা পৰিলক্ষিত হৈছে। মহানগৰীৰ বজাৰত ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা অহা সামগ্ৰী উভৈনদী হৈ পৰা পৰিলক্ষিত হৈছে। দেশৰ বিভিন্ন স্থানৰ পৰা আহিছে এই খাদ্য সামগ্ৰী আৰু গ্ৰাহকসকলে এনেদৰে ক্ৰয় কৰিছে। বিভিন্ন ফল মূলেৰে ভৰি পৰিছে ৰাজ্যৰ বজাৰ আৰু বজাৰত এই মুহূৰ্তত উপস্থিত আছে আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ। হীৰক, আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু ৰমজান মাহ আজিৰ পৰা আৰম্ভ হৈছে, গতিকে বজাৰসমূহত নিশ্চয়কৈ ভিৰ বাঢ়িছে বৰ্তমান গ্ৰাহকৰ, গতিকে বিভিন্ন প্ৰান্তৰ পৰা দেশী বিদেশী যিসমূহ সামগ্ৰী সেইসমূহৰ আগমন ঘটা পৰিলক্ষিত হৈছে আৰু বৰ্তমান গ্ৰাহকৰ কেনে ভিৰ পৰিলক্ষিত হৈছে? হয় ৰশ্মিতা, চাওক আজিপা যিহেতু ৰমজান মাহ আৰম্ভ হৈছে আৰু আজি মুছলমান সম্প্ৰদায়ৰ যিসকল লোক আছে সেই লোকসকলৰ বাবে এই ৰমজান মাহ এমাহজোৰা উদযাপন কৰা হয়। আজিৰ পৰা যিহেতু তেওঁলোকে ৰমজান মাহ উদযাপন কৰিব, লগতে ক'ব বিচাৰিম যে যোনবাৰ এমাহ সম্পূৰ্ণ হোৱাৰ পিছত যিদিনাখন আচলতে এটা মাহ সম্পূৰ্ণ হ'ব তাৰপিছতে ঈদ উদযাপন কৰিব। এই মুহূৰ্তত যিহেতু মই ফাঁচী বজাৰত উপস্থিত আছোঁ আৰু ফাঁচী বজাৰত বিভিন্ন স্থানৰ পৰা খাদ্য সামগ্ৰী অহা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত দেখিছে আপুনি কাজু, খিচমিচ, চেও লগতে আন আন যিবোৰ সামগ্ৰী সেই সামগ্ৰীসমূহ অহা ইয়াত পৰিলক্ষিত হৈছে আৰু লগতে গ্ৰাহকৰ ভিৰ বঢ়াও এই মুহূৰ্তত পৰিলক্ষিত হৈছে। আৰু ক'ব বিচাৰিম যে বিভিন্ন স্থানৰ পৰা লোকসকল আহে ইয়াত যিহেতু খাদ্য সামগ্ৰী ক্ৰয় কৰিবৰ বাবে আৰু বিভিন্ন চেৱে আচলতে বিভিন্ন দেশৰ পৰা চেৱে আহে, সেই কথা জানিবলৈ আমি চেষ্টা কৰিম। চাচা ইজবাৰ কিয় কিয় আহে? আমি ৰমজান মহিনা কে লিয়ে আপো চেৱাই আহে, বানাৰসী চেৱাই আহে, পাটনা কা চেৱাই আহে और घी का लच्छा है और खजूर है, मझोल खजूर है, अंबर खजूर है, अजवा खजूर है, ये सब मदीना शरीफ का खजूर है। दाम कितना हुआ है? अगला साल से इस साल मतलब किलो पर 100 रुपया बढ़ गया है। और ये जो सेव है उसका दाम कितना है? सेवई का भी दाम बढ़ा हुआ है माँ, मगर अभी फिलहाल ठीक है, मोटा मोटी अगला साल से दाम इसका भी बढ़ा हुआ है। काजू कहाँ से आया है आप लोग? काजू तो खैर यहीं तुरा से मिलता है, आपको माल काजू आता है। खजूर? खजूर ईरान इराक का खजूर आया है। हाँ हाँ, रमजान के लिए? जी हाँ, ৰমজানৰ উপলক্ষে আচলতে ইৰাক ইৰানৰ খেজুৱা আহিছে বুলি কৈছে। লগতে হীৰক লাগিছে পৰা বজাৰৰ এই দৃশ্য দেখুৱালে আৰু এনেদৰে এতিয়া দেশৰ বা বহিৰাষ্ট্ৰৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা এনেদৰে সামগ্ৰী আহিছে আৰু ক্ৰয় কৰিবলৈ গ্ৰাহকৰ ভিৰ বাঢ়িছে বৰ্তমান মহানগৰীৰ বজাৰত। অচিৰে ঘৰৰ দুৱাৰদলিতে মহানগৰবাসীয়ে কিনিব পাৰিব মীন বিভাগৰ মাছ। মহানগৰীৰ ইঠাইৰ পৰা সিঠাইলৈ মাছ বিক্ৰীৰ বাবে নিব পৰাকৈ তিনিচকীয়া বাহন বিতৰণৰ ব্যৱস্থা কৰিছে বিভাগটোৱে। এই বাহনকেইখনৰ সৈতে সংযুক্ত হৈ থকা ৰেফ্ৰিজৰেটৰত দীৰ্ঘ সময় ধৰি সতেজ হৈ থাকিব মাছ। টেম্পো চালকৰ ৰূপত মন্ত্ৰী পৰিমল শুক্লবৈদ্য হিতাধিকাৰীক প্ৰদান কৰা তিনিচকীয়া বাহন চলাই চালে মন্ত্ৰীয়ে নিজেই। RIDF 26ৰ অধীনত মীন বিভাগৰ ৰেফ্ৰিজাৰেটৰ সংলগ্ন তিনিচকীয়া বাহন বিতৰণ কৰা হয় 10 গৰাকী হিতাধিকাৰী। মহানগৰীৰ মীন সঞ্চালকালয় কাৰ্যালয়ত বাহন বিতৰণ কৰে মীন বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। এই ক্ষেত্ৰত আমি এটা প্ৰয়াস কৰি আছো যাতে মাছৰ ট্ৰান্সপৰ্টেশ্যনটো ধুনীয়াকৈ সঠিকভাৱে তেওঁৰ গুণগত মান আৰু তেওঁৰ ফুড ভেলুটো ৰাখি যাতে আমি ৰাইজৰ হাতত সমজাই দিব পাৰোঁ। তাৰ কাৰণে এই ভেন চাৰিচকীয়া বা তিনিচকীয়া এনেকুৱা আমি মটৰচাইকেলো দিছোঁ। কামৰূপ মহানগৰীৰ বিভিন্ন প্ৰান্তলৈ মাছ যোগানৰ বাবে হিতাধিকাৰীক দিয়া হৈছে বাহনসমূহ। অসমত মুঠ 390খন তিনিচকীয়া বাহন প্ৰদান কৰা হৈছে। আনহাতে অসমলৈ অবৈধভাৱে অহা বাৰ্মিজ মাছৰ কথা স্বীকাৰ কৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্যই ক'লে নিয়মিতভাৱে বিভাগে বাৰ্মিজ মাছৰ বিৰুদ্ধে চলাই আছে অভিযান। মাছৰ ক্ষেত্ৰত বাহিৰৰ পৰা এক্সপৰ্ট আমাৰ ডিপাৰ্টমেণ্টে 1 কিলো নকৰে। আজিৰ দিনত আমি ক'ব পাৰোঁ যে বাহিৰৰ পৰা 1 কিলো মাছ যদি নাহে আমাৰ অসমৰ যিটো মাছ উৎপাদিত মাছ সেই মাছটো দি আমি আমাৰ অসমৰ ৰাইজক আমি খুৱাব পাৰোঁ।
আনহাতে বিদেশী সুৰা বিপণী দেশীয় সুৰা বিক্ৰী কৰিব নোৱাৰিব বুলি স্পষ্ট কৰি দিলে মন্ত্ৰীগৰাকীয়ে। জনজাতীয় পানীয় ৱাইন শ্বপত বিক্ৰী কৰিবলৈ হলে আবকাৰী বিভাগৰ পৰা অনুজ্ঞাপত্ৰ ল'ব লাগিব। চুলাইটো অবৈধ, চুলাইটো চুলাই নহয়, এইটোতো বিষ হয়, যিজনে খাবই মৰিব। এইটো ট্ৰেডিশ্যনেল ড্ৰিংকছ হয়, ইট ইজ নট চুলাই। না, সেইটো বিক্ৰী কৰিব পাৰিব নহয়, যিজনে পাৰ্মিট লৈছে। যিকোনো মানুহে জুডিমা বনাই বিক্ৰী কৰিব নোৱাৰে, সেই লাইচেঞ্চটোৰ জৰিয়তে সি জুডিমা বনাব ফেক্টৰী, তাৰ পাছতে হোলচেল ৱেয়াৰ হাউচত আহিব, তাৰ পাছতে যিজন চেল পইণ্টত আহিব, যে আপুনি ক'লে আই এম এফ এলৰ কিবা দোকানতো ইচ্ছা কৰিলে ল'ব পাৰিব, বাট তেওঁলোকে সেই আই এম এফ এলৰ প্ৰচেছত আহিব। মৌসুমী শর্মা বৰুৱা রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টৰ নামত নগাঁও ৰাজপথত প্ৰবঞ্চকৰ সন্ত্ৰাস। এজেণ্টৰ নামধাৰী একাংশ গুণ্ডাই ৰাজপথত বাহন ৰখাই বহু লোকৰ পৰা 10-15,000 টকা সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন কৰিছে। ৰাজপথত সন্ত্ৰাস সৃষ্টি ফাইনেন্স কোম্পানী, ডবকাত ফাইনেন্স ৰিকভাৰী এজেণ্টৰ গুণ্ডাগিৰি, ডবকাৰ হালধীয়াটিত আজব কাণ্ড, চিনেমা কাইদাৰে ধন লোক, এদিন দুদিন নহয় কেইবাদিনো বিলাসী বাহনেৰে আহি ধন সংগ্ৰহ কৰে 4-5 জনীয়া এটা দলে। ৰাজপথত গাড়ী ৰখাই নিজকে ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টৰ লোক বুলি পৰিচয় দি 4-5 জনীয়া এই দলটোৱে 10-15,000 টকালৈকে সংগ্ৰহ কৰে। কিন্তু দিন সমানে নাযায়, একাংশ সচেতন লোকে পৰিচয় পত্ৰ বিচৰাত সৃষ্টি হল বাক বিতণ্ডাৰ। তেনে সময়তে ঘটনাস্থলীত সাংবাদিকৰ দল উপস্থিত হোৱাত স্মাৰ্ট চুৰে পলায়ন কৰে ঘটনাস্থলীৰ পৰা। ভুক্তভোগীয়ে ইতিমধ্যে হালধীয়াটি পহৰা চকীত এজাহাৰ দাখিল কৰিছে, আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, তদন্তৰ অন্ততহে ওলাব উৰহি গছৰ ফুল। TV 300 এখন লৈ পেলাই আহিছিলে তেওঁলোক মানুহ 4-5 জন, আহি পেলাই আমাৰ গাড়ী কুঁৱৰীৰ পৰা আহি আছে, লুট গাড়ী ৰখাই দিছে, ৰখাই পেলাই কৈ আছে যে ফাইনেন্সৰ মানুহ কিস্তি ক্লিয়াৰ কৰিব লাগে। কিস্তিটো আমি দি দি গৈয়ে আছোঁ প্ৰত্যেক মাহে মাহে, বৰ্তমানো আছে, স্ক্ৰীনশ্বট মাৰি মাৰি পঠাই আছোঁ ইহঁতক। বেলেগ বেলেগ ক'ৰবাৰ পৰা আহি পেলাই আমাক কয় যে কিস্তি দিয়া নাই, কৈ কৈ 15,000 দাবী কৰে। এতিয়া এইফালে কিস্তি দিম নে সিহঁতক দিম, কোনফালে দিম আমি? সিহঁতে 15,000 দিলে, আজি দিলে, পৰহি দিছে 15,000, আকৌ যোৱাকালি আহিছে, যোৱাকালি আকৌ নিছে, নি আজি আকৌ আহিছে, এইটো কোন ধৰণৰ নিয়ম আমি তো বুজি পোৱা নাই না। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু অচিৰে বজাৰ উপলব্ধ হ'ব অসমীয়া বিজ্ঞানী উদ্ভাৱন কৰা ছুপাৰ এক্সিলাৰেন্স ই ৰিক্সা। উত্তৰ পূব বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ পৰা উদ্ভাৱন হোৱা এই ছুপাৰ এক্সিলাৰেন্স ই ৰিক্সা উন্নত মানৰ ইলেক্ট্ৰিক বাহন। প্ৰযুক্তিবিদ্যাৰ দ্ৰুত বিকাশ হৈছে আৰু ক্ৰমাগতভাৱে বজাৰত সহজলভ্য হৈ পৰিছে বেটাৰীৰ দ্বাৰা চালিত বিভিন্ন বাহন। ছুপাৰ কেপাচিটৰ বেটাৰী হাইব্ৰিড প্ৰযুক্তিৰ ই ৰিক্সা ৰাজ্যত মুকলি হৈছে। উত্তৰ পূব বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ কয়লা আৰু শক্তি বিভাগৰ জ্যেষ্ঠ বিজ্ঞানী তথা ভাটনাগৰ বঁটাৰে সন্মানিত ডক্টৰ বিনয় কুমাৰ শইকীয়া আৰু তেওঁৰ দলে অসমৰ কয়লাৰ পৰা আহৰণ কৰা কাৰ্বন ডটৰ পৰা নিৰ্মাণ কৰি উলিয়াইছে ছুপাৰ কেপাচিটৰ, আৰু ইয়াৰ জৰিয়তেই হাইব্ৰিড প্ৰযুক্তিৰে নিৰ্মাণ কৰিছে এক আধুনিক বেটাৰী। এই বেটাৰীৰ দ্বাৰা চালিত ই ৰিক্সাৰ দৰে বাহনৰ গতিবেগ পাহাৰীয়া অঞ্চলত অধিক হ'ব। আমাৰ যিবিলাক ই ৰিক্সা জেনেৰেলি প্লেইন এৰিয়াৰ কাৰণে ভাল, হা, এতিয়া কি হ'ল, যেতিয়া হিলি ৰিজন হয় তেতিয়া কি হয়, এক্সেলেৰেশ্যনটো বেছিকৈ দিব লাগে, আৰু আপোনাৰ কি হয়, ষ্টাৰ্টিঙতো এটা এক্সট্ৰা এটা পাৱাৰ লাগে, এটা ফ'ৰ্চ বেছি লাগে, কাৰেণ্ট বেছি লাগে, এতিয়া সেইকাৰণে কি হয়, বেটেৰীটো লাইফ টাইমটো কমি যায়। এতিয়া কি হয়, আমি এইটো কি কৰিছোঁ, আমি ইয়াত ছুপাৰ কেপাচিটৰ আৰু বেটেৰী দুটা এটা হাইব্ৰিডাইজেশ্যন কৰি পেলাই আমি এটা টেকন'লজি ডেভেলপ কৰিছোঁ, যিটোৱে মানে কি কৰিব, সেই এক্সেলেৰেশ্যনৰ সময়ত, গাড়ীখন এক্সেলেৰেশ্যনৰ সময়ত সেই পাৱাৰটো, সেই যিটো কাৰেণ্টটো আমাৰ বেটেৰী ছুপাৰ কেপাচিটৰ পৰা আহিব। ছুপাৰ কেপাচিটৰ হৈছে কি, কুইক চাৰ্জ এণ্ড কুইক ডিচাৰ্জ, গতিকে এটা কাৰেণ্টটো ইমিডিয়েটলি সি ইনষ্টেণ্ট পাৱাৰ এটা দি দিব। বজাৰত উপলব্ধ ই ৰিক্সাসমূহতকৈ এই হাইব্ৰিড ই ৰিক্সা কাৰিকৰীভাৱে অধিক উন্নত। বিভিন্ন কোম্পানীৰ ই ৰিক্সাসমূহৰ বেটাৰী চাৰ্জ কৰাৰ বাবে প্ৰায় 6 ঘণ্টাৰ পৰা 10 ঘণ্টা সময়ৰ প্ৰয়োজন হয়।
কিন্তু এই হাইব্রিড ই রিক্সার ব্যাটারি মাত্র দুঘণ্টার পর চারি ঘণ্টার ভিতরতে ফুল চার্জ হব। গতিবেগর ক্ষেত্রতো এই ই রিক্সার সর্বোচ্চ গতিবেগ ঘণ্টাত 35 কিলোমিটার। ডক্টর বিনয় শইকীয়া আৰু তেওঁৰ দলৰ দ্বাৰা নৱতম আৱিষ্কাৰ এই হাইব্ৰিড ই ৰিক্সাখনৰ প্ৰযুক্তি অনভায়া ইনোভেশ্যনছ যোৰহাটে বাণিজ্যিকভাৱে গ্ৰহণ কৰিছে। অচিৰেই বজাৰত উপলব্ধ হ'ব এই হাইব্ৰিড ই ৰিক্সা। আৰু টেকনলজিটো আমি এনালাইচিছ কৰিলোঁ, দেখিলোঁ যে খুব সুন্দৰ আৰু এটা ফিউচাৰিষ্টিক টেকন'লজি, যদিও চেলেঞ্জ আছে কিন্তু ফিউচাৰিষ্টিক টেকন'লজি এটা হয়। এচিলেৰেশ্যনটো খুব ধুনীয়া হৈছে ছুপাৰ কেপাচিটাৰ এড কৰাৰ পিছত, আৰু তাৰ যিটো টেকন' ইকনমিকেল ফিজিবিলিটি আছে সেইটো আমি এনালাইচিছ কৰিলোঁ, দেখিলোঁ যে অলৰেডি যিখিনি এক্সিষ্টিং ই ৰিক্সা আছে মাৰ্কেটত সেইখিনিৰ লগত যদিও ই প্ৰাইচ ৱাইজ অকণমান বেছি হ'ব কিন্তু ই মাৰ্কেটত কম্পিট কৰিব পাৰিব, কাৰণ ইয়াৰ এডভান্টেজো আছে যথেষ্টখিনি। আগন্তুক এটা বছৰৰ ভিতৰত এই প্ৰযুক্তি ব্যৱহাৰ কৰি কেইবাখনো ইলেক্ট্ৰিক বাহন নিৰ্মাণৰ পৰিকল্পনা কৰা হৈছে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিচাসক্ত পুত্ৰৰ বাবে পত্নীক ৰছীৰে বান্ধি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে পত্নীক। কেৱল স্বামীয়ে নহয়, পত্নীক প্ৰহাৰ কৰা সহায় কৰি দিলে নিজৰে পৰিয়ালৰ একাংশ মহিলাই। ঘটনা সংঘটিত হৈছে বাক্সা জিলাত। পত্নীক উপৰ্যুপৰি আক্ৰমণ, থানাত এজাহাৰ। দলবদ্ধ আক্ৰমণৰ বলি হল এগৰাকী মহিলা। ড্ৰাগছৰ বাবে নিজ পত্নীক আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলোৱা হল বাক্সাৰ ফুলগুৰিত। মাহিমাকৰ বাবে বেয়া পুত্ৰ, এই অভিযোগ স্বামীৰ। নিজ পুত্ৰৰ স্খলন দেখিব নোৱাৰি পত্নীকে ধৰি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে স্বামী অতুল দাসে। কাৰণ পুত্ৰ অনুপ দাস ড্ৰাগছৰ কবলত পৰিছে। ড্ৰাগছ নহলে থাকিব নোৱাৰে পুত্ৰ অনুপ দাস। তাহোন ড্ৰাগছ খোৱাৰ কাৰণে তাৰমানে মোক হেৰি কৰি আছে, তাহোন মাটি বেছি পইচা দেই ড্ৰাগছ কাৰণে। মই বাৰু কৈছো ড্ৰাগছ খোৱাৰ কাৰণে হেৰি কৰা চিকিৎসা কৰবা, তাহোন নেই ৰাখবা কৈছে পইচা দেই থাকে, তাহোন চুৰ কৰি নে ধান। আৰু মই এইবাৰ কওঁ মাটি বেছি চিকিৎসা কৰা হেৰি বেচাতকে বন্ধক থৈ দিয়া ভাল হ'ব, এতিয়া ওলাব পাৰিম বিপদ আপদ হ'লেও। মই সেনেকে কওঁ, মই তিৰি মানুহটো কৰবে ওলাম বিপদ আপদ হ'লে সেনেকে কওঁ। তাহোন মোৰ কথা মানি লয়, তাহাৰ কথাখিনিয়ে মানি লৈ আত্মীয় আৰু স্বামীয়ে মিলি উপৰ্যুপৰি আক্ৰমণ কৰিলে পত্নী। ৰছীৰে বান্ধি মহিলাগৰাকীক প্ৰহাৰ কৰিছিল অভিযুক্ত আটাইকেইজনে। স্বামীৰ আক্ৰমণৰ সংগী হৈছিল আত্মীয় ৰুণ দাস, পল্লৱী দাস আৰু শিখা দাস। মোক এনেকে ধৰি দি বান্ধি মাৰিছে, তাহোন ঘৰ খেদি যায় আৰু অত্যাচাৰ আগৰ পৰা কৰি আছে মোক। মোৰ ৰদ কৰে তাহোনো কৰে, মই একো কথা কবাৰ পৰা নৰোঁ। চলি মেকাক আমি বেলেগৰ ঘৰত থাকিব লগা হৈ অত্যাচাৰ আগৰ পৰা নিয়াৰ পৰা কৰি আছে মোক। আঘাতপ্ৰাপ্ত মহিলাগৰাকীয়ে ন্যায় বিচাৰি থানাত এজাহাৰ দাখিল কৰে। স্বামী অতুল দাসসহ অন্যান্যসকলক আটক কৰি আৰক্ষীয়ে সোধা পোছা চলাই আছে। কাহিনীৰ আচল কাৰণ এতিয়াও ওলোৱা নাই। মহিলাগৰাকীৰ ভাষ্যৰ পৰা গাহস্য হিংসাৰ যে বলি হৈছে সেয়া নিশ্চিত। পথৰ কাষৰ এজোপা প্ৰকাণ্ড গছত ওলমিছে বহু মৌ, যি নান্দনিক দৃশ্য চাবলৈ সেই ভিৰ কৰিছে এই বহু পথাচাৰীয়ে। এজোপা প্ৰকাণ্ড শিমলু গছৰ কেইবাটাও ডালত ওলমিছে মৌচাক। এজোপা প্ৰকাণ্ড শিমলু গছ দূৰৈৰ পৰা দেখিলেই আপুনি অনুমান কৰিব পাৰিব গছডাল কিয় বিশেষ হৈ পৰিছে। হয়, কলিয়াপৰ আমবাগানৰ এডাল শিমলু গছে দৃষ্টি আকৰ্ষণ কৰিছে পথাচাৰীয়ে। গছজোপাত ওলমি আছে বহুকেইটা মৌৰ বাহ। চালে চকুৰোৱা মৌৰ বাহে এক প্ৰকাৰ চানি ধৰিছে গছজোপা। বিগত 40 বছৰ ধৰি এনেদৰে আমবাগানৰ শিমলু গছজোপাত মৌয়ে বাহ লয়হি। অক্টোবৰ মাহৰ পৰা লাহে লাহে গছডালত জিৰণি লয়হি মৌমাখিসমূহে। মৌৰ চাক সাজি পোৱালি জন্মৰ পিছতে পুনৰ অজান ঠাইলৈ আঁতৰি যায়গৈ মৌমাখিখিনি। স্থানীয় লোকসকলে প্ৰতিবছৰে মৌৰ বাহসমূহক কোনেও যাতে ক্ষতি কৰিব নোৱাৰে সুৰক্ষা তাৰ বাবে দি গৈছে। মৌমাখিৰ গুণগুণ শব্দত অনন্য পৰিৱেশৰ সৃষ্টি হৈছে আমবাগান বজাৰত। কলিয়াপৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
ওভারিস পঞ্জাবের বিরুদ্ধে অভিযান চলার মাজতে দেশে বিদেশে চর্চালে আহিছে ডিব্রুগড় জেলা কারাগার। অমৃতপাল সিংর সাত সহযোগী বন্দী হয়ে থাকা কারাগার খনন প্রশাসনে গড়ি তুলিছে তীব্র নিরাপত্তা বেচনী। প্রাইম টাইম এইটিনের পর বিদায় লওয়ার পূর্বে আগবাই থ প্রতিবেদন। সাতগী খালিস্তানী উগ্রপন্থী বর্তমান ডিব্রুগড় কেন্দ্রীয় কারাগারত বন্দী। খালিস্তানের বিরুদ্ধে চলা এই অভিযানক বিশ্বজুড়ি চর্চা চলিছে। তার মাজতেই ডিব্রুগড়ের এই কারাগারখনের ওপরতো সকলোরে দৃষ্টি নিবদ্ধ হয়ে আছে। 1857 চনত ভারতবর্ষত ব্রিটিশ শাসনের বিরুদ্ধে আরম্ভ হয়েছিল সিপাহী বিদ্রোহ। ঠিক সেই সময়তে ব্রিটিশ সরকারে ডিব্রুগড়ত নির্মাণ আরম্ভ করেছিল উত্তর পূর্বাঞ্চলের প্রথমখন কারাগার ডিব্রুগড় কেন্দ্রীয় কারাগার। নির্মাণের দুটা বছরের পাছত 1859 চনের কার্যক্ষম হয়েছিল।